বিশতম বার্ষিক তিলাপাৰা বিষ্ণু সংগীত তেৰ বহাগ ৰঙালী বিহু উৎসৱ উদযাপন পুৰুষৰ লেৱাটানা প্ৰতিযোগিতা ফাইনেল খেল বুৰজুলি বনচাং ৰাবাৰ দল আৰু মালাদৰা পদমিতা ৰাবাৰ দল লেৱাটানা প্ৰতিযোগিতা ফাইনেল খেল আপোনালোকে ভিডিঅ' চাই আছে এ ভি ইউটিউব চেনেলত এ ভি আপোনালোকক সকলোকে নমস্কাৰ বুৰজুলি বনচাং ৰাবাৰ দল হাৰিলে একবাৰ মালাদৰা পদমিতা ৰাবাৰ দল একবাৰ জিকিল এতিয়া ইফাল উফাল কৰি ল'ব আকৌ একবাৰ বুৰজুলি বনচাং ৰাবাৰ দল জিকিল মালাদৰা হাৰিল এইবাৰ সমান সমান বৰ্তমান সমান সমান বুৰজুলি পায় না মালাদৰা পায় বৰ্তমান সমান সমান লাষ্ট খেলা এইবাৰ যদি বুৰজুলি জিকিল তো ডাইৰেক্ট ফাইনেল ফাৰ্ষ্ট প্ৰাইজ আৰু মালাদৰা জিকিলে মালাদৰা ফাৰ্ষ্ট প্ৰাইজ লাষ্ট খেলা লাষ্ট ফাইনেল কোন প্ৰাৰ্থীক জিকে বুৰজুলি বনচাং ৰাবাৰ দল প্ৰথম পুৰস্কাৰ পাই গ'ল ছেকেণ্ড পুৰস্কাৰ হ'ল মালাদৰা পদমিতা ৰাবাৰ দল প্ৰথম পুৰস্কাৰ বুৰজুলি বনচাং ৰাবাৰ ছেকেণ্ড পুৰস্কাৰ মালাদৰা পদমিতা ৰাবাৰ তো বন্ধুসকল মোৰ ভিডিঅ' এইখিনিতে শেষ কৰিলোঁ আপোনালোকৰ দিন সময় ভালে ভালে থাকক আৰু পিছত লগ পাম এবি ইউটিউব চেনেলত বাই বাই